대해요. 내리빠. 아니 아니 내놨으니. 아스테 아스테. 아쳐. 이대로 어디 모소. কণ কণ শিশু শিল্পীসকল নাচনীসকল একত্ৰিত হৈ আমাৰ জাতীয় উৎসৱটি পালনৰ অৰ্থেই বুলিয়েই নহয় কিন্তু বিহুৰ প্ৰকৃত ভাজ ভংগীমা বিহু নাম বা আমাৰ জাতি সংস্কৃতি কেনেধৰণৰ হ'ব লাগে বিশেষকৈ বিহু সেই বিহু আখৰা চলাই নিয়াত সুচাৰুৰূপে শৈলেন গগৈ ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে আয়োজক সমিতিৰ প্ৰত্যেকগৰাকী মহিলা ক্লেৰেট উইমেন ছ'চাইটিৰ প্ৰত্যেকগৰাকী মহিলা যি সুন্দৰ তেওঁলোকৰ চিন্তা সেই চিন্তা যে আজি ফলভূতি হৈছে এপাতে নাচিলে বিহু বিহু নালাগে গাতে ঐ মৰম জান কৈ দিয়া মনৰে কথা ঐ মৰম জান কৈ দিয়া মনৰে কৈ দিয়া মনৰে কথা উদ্যোগত আমি এই সাতদিনীয়া কৰ্মশালা আয়োজন কৰিছোঁ ভি আই পিত এইবাৰ পোনপ্ৰথমবাৰৰ বাবে আমি এই ছ'চাইটিৰ পৰা এই অনুষ্ঠানটো কৰিছোঁ আজি তাৰে সামৰণি অনুষ্ঠান ইয়াতে আপোনাৰ কণমানি ল'ৰা ছোৱালী 75 মানে যোগদান কৰিছে তো তেখেতসকলৰ মানে অংশগ্ৰহণ কৰিছে তেখেতসকলৰ আজি কম্পিটিশ্যনো আছে অনুষ্ঠানটো বিহু নৃত্য আৰু মানে বাদ্যৰ কৰ্মশালা বিহু বাদ্য কৰ্মশালা আজি সামৰণি অনুষ্ঠান তো সকলোসকলে আহিছে অভিভাৱকসকলো আহিছে ভাল লাগিছে তেখেত ইয়াতে প্ৰশিক্ষণ দিছে আপোনাৰ শৈলেন গগৈ আৰু গীতাঞ্জলি গগৈ আছে আজি ডিমলি বাইদেউ গগৈও আহিছে তেখেতো আহি আমাৰ মাজত উপস্থিত হৈছে তেখেতসকলৰ উপস্থিতিত আজি আমি সামৰণি অনুষ্ঠানখিনি পৰিৱেশন কৰিছোঁ আমি জেং বিহু আছে জেং বিহু সাতখৰি জেং বিহু বিহুৱা দল আছে তাৰপিছত কণমানি শিশুসকলৰ এটা বিহু নৃত্য আছে আৰু এটা মজলীয়া চামৰো এটা কম্পিটিশ্যন হ'ব তেখেতসকলৰ সৰু সৰু আৰু এটা ডাঙৰ ল'ৰা ছোৱালী
কালচারাল অর্গানাইজেশনে যিখনে আজি কর্মখানাখনি আয়োজন কৰিছে খুব ভাল লাগিছে একত্রিত হৈ ইমানখিনি লড়া ছিল আগবাঢ়ি আহিছে আৰু ইয়াৰ মুখ্য প্ৰশিক্ষক শৈলেন গগৈকে প্ৰণাম কৰি অন্যান্য যিসকল প্ৰশিক্ষক আহিছিলে লগতে যিসকল প্ৰশিক্ষক তেওঁলোকৰ পাৰদৰ্শিতা দেখুৱাই গৈছে খুব কম সময়তে বিহু আখৰা চলাই সুন্দৰ এটি পৰিৱেশে আমাৰ আগত উপহাৰ দিলে লগতে আয়োজক কমিটিৰ প্ৰমুখে গীতাঞ্জলি গগৈ বাইদেউক ধন্যবাদ জ্ঞাপন কৰিছোঁ সুন্দৰভাৱে এই অনুষ্ঠানটি চলাই নিয়াৰ বাবে আমন্ত্ৰণ কৰি আনিছিলে আৰু দেখি সঁচাই আপোনাৰ যে আমাৰ ৰঙালী বুলি বিহু বাপুতি সামন্ত চৈত্ৰৰ শেষৰ ফালে যেতিয়া কুলিয়ে কান্দে গছ লতাই তৰু কৃত্ৰিম তৰু হৈ সকলোখিনিয়ে সুন্দৰভাৱে যেতিয়া প্ৰকৃতিৰ লগত উলহ মালহে আমি তেওঁলোকৰ যিখিনি গছ লতাৰ মানে ভাৱ দেখোঁ ভাৱ ভংগীমা বা বায়ু বতাহ যিটো আমাৰ প্ৰাণ চুই যায় সেই সকলোখিনি বিহু সংস্কৃতিতে সোমাই আছে সেইকাৰণে সেই অকণি অকণি শিল্পীসকলক দেখি তেওঁলোকে যি ধৰণে বিহু পৰিৱেশন কৰিছে দেখি খুবেই ভাল লাগিছে আশা কৰিছোঁ এনেধৰণৰ অনুষ্ঠান আগলৈও তেওঁলোকে যেন চলাই ৰাখে তাকে কামনা কৰি পুনৰবাৰ ক্লাৰেট ইউনিয়ন ছ'চাইটিক আমি বগলি চৰে এ বোলো হয় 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 ও চাপাই বগলি চৰে বোলো হয় ঐ বিহুৰে বতৰত হে বিহুৰে বতৰত এপাক নে নাচিলে বিহু বিহু নালাগে গাতে ঐ
হৈ মৰম জান কৈ দিয়া মনৰে কথা ঐ মৰম জান কৈ দিয়া মনৰে কথা কৈ দিয়া